নালাগে খুৱাব ভাত, লাগে মাথো এখাৰি মাত। মুখ্যমন্ত্ৰী মামাৰ হতেও দুআষাৰ হম, ঘূৰি আহি দিশপুৰতে খন্তেক্ৰম। এখন বিশেষ বোৰ্ড আৰু এগৰাকী বিশেষ ব্যক্তিৰ চাইকেল যাত্ৰা। এই ভিডিঅ'টো আপোনালোকক শেষলৈকে চাবৰ বাবে অনুৰোধ জনাইছোঁ আৰু ভিডিঅ'টো যিমান পাৰে সিমান আপোনালোকে শ্বেয়াৰ কৰিব, কাৰণ ভিডিঅ'টো শেষলৈকে চালে আপোনালোকে বুজি উঠিব পাৰিব এই ব্যক্তিগৰাকীৰ চাইকেল যাত্ৰাৰ মূল উদ্দেশ্যটোনো আচলতে কি। এই দাদাজনক আমি সোণাপুৰত লগ পাইছিলোঁ, চাইকেল চলাই তেখেতে আহি আছিলে উজনিৰ দিশৰ পৰা নামনি অভিমুখে। মই অকণমান আগতে যিখিনি কথা আপোনালোকক ক'লোঁ সেই কথাখিনি এখন বোৰ্ডত এনেদৰে ধুনীয়াকৈ লিখি সেই বোৰ্ডখন চাইকেলত লগাই লৈ তেখেতে ওলাই আহিছে। আৰু সোণাপুৰত এই দাদাজনক আমি লগ পালোঁ আৰু লগ পাই বহু সময় কথা বতৰা পাতিলোঁ আৰু এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোককো জনাবলৈ বিচাৰিছোঁ তেখেতৰ আচলতে উদ্দেশ্যটোনো কি। ভিডিঅ'টো শেষলৈকে চাবৰ বাবে আপোনালোকক বাৰে বাৰে অনুৰোধ জনাইছোঁ, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক। বৰ্তমান সোণাপুৰৰ নাজিৰাঘাটৰ টুলগেটৰ একেবাৰে ওচৰত ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আৰু ইয়াতে এজন দাদাক হঠাৎ আমি লগ পালোঁ। দাদাজনে চাইকেল চলাই অসমৰ তীৰ্থস্থানসমূহ ভ্ৰমণ কৰি আছে, বিশেষকৈ নামনিৰ যিসমূহ তীৰ্থস্থান আছে সেই তীৰ্থস্থানসমূহ ভ্ৰমণ কৰি আছে। ভাবিলোঁ দাদাজনৰ সৈতে অকণমান কথা পাতোঁ, তেখেতৰ উদ্দেশ্যটো কি সেয়া জানিবলৈ। দাদা, আপোনাৰ নাম? মোৰ নাম হেমন্ত নাথ, মই নগাঁও আৰু পশ্চিম খাবেৰুং জিলাৰ সীমান্তৱৰ্তী অঞ্চল বৈঠালাংছিৰ পৰা যাত্ৰাটো আৰম্ভ কৰিলোঁ। আচলতে মই এজন পূৰ্ণ প্ৰতিবন্ধী সন্তানৰ পিতৃ হওঁ আৰু যিসকল দৰ্শকে বৰ্তমান চাই আছে তেওঁলোকে নিশ্চয় গম পাব যে এজন পূৰ্ণ প্ৰতিবন্ধী ৰোগী সন্তানক লৈ পিতৃ মাতৃ যথেষ্ট হাৰাশাস্তি হয়, তেওঁলোকক বাদ দি সংসাৰখন চলোৱা যথেষ্ট কষ্ট হয়। আৰু মই সেই সন্তানৰ পিতৃ হৈ যেতিয়া সকলো চিকিৎসা কৰিও তেওঁক সুস্থ কৰিব নোৱাৰিলোঁ, তেতিয়া ভাবিলোঁ একমাত্ৰ নেদেখাজনৰ মিৰাকল এটা চমৎকাৰ পাবৰ কাৰণে মোৰ মনলৈ আহিলে। সেয়েহে প্ৰথম পৰ্যায়ত মই উজনি বিভিন্ন মঠ মন্দিৰ দৰ্শন কৰিলোঁ আৰু এইবাৰ নামনি অসমৰ বিভিন্ন মঠ মন্দিৰ দৰ্শন কৰাৰ লগতে নামনি অসমৰ ৰাইজৰ সৈতে মত বিনিময় কৰি মোৰ হেপাহ যিটো পেজ আছে সেই পেজটোক অকণমান আগুৱাই নিবলৈ যত্ন মানে চেষ্টা কৰিছোঁ, যাৰ জৰিয়তে কিছু উপাৰ্জন হ'লে মোৰ ল'ৰাটোক নিশ্চয় আনবোৰ শিশুৰ দৰে লালন পালন কৰিব পাৰিম বুলি মোৰ মনত ভাব হয়। মই আজি দুদিন হ'ল, যোৱা 20 ফেব্ৰুৱাৰী মই আৰম্ভ কৰিলোঁ, প্ৰায় ৰাতিপুৱা 6:30 বজাত যাত্ৰা আৰম্ভ কৰিলোঁ। তাৰপৰা আহি মোৰ যিসকল দৰ্শক আছে তেওঁলোকৰ আতিথ্যত মই থাকিলোঁ জুমবিল ৰিজৰ্ট, আৰু জুমবিল ৰিজৰ্টৰ পৰা আজি আহি আপোনালোকৰ ওচৰ পাইছোঁ। মই ৰাইজে গম পাবৰ বাবে চাইকেল ভ্ৰমণটো দিয়াৰ লগতে যিহেতুকে নামনি অসমলৈ মই গৈ আছোঁ যে নেলাগে খোৱাব ভাত, লাগে মাথো এষাৰি মাত, মুখ্যমন্ত্ৰী মামাৰ সৈতেও দুআষাৰ হ'ম, দিশপুৰত আহি কণ্টেক্ট ল'ম, এনেকৈ বুলি লিখিছোঁ যাতে সকলো মানুহৰ মৰম আৰু আশীৰ্বাদ পাবলৈ মই সক্ষম হওঁ। আৰু মাননীয় আজিৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লগ কৰিব এইবাবেই মই বিচাৰোঁ। আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখনে বিশেষভাৱে সক্ষম তথা দিব্যাংগ শিশু ৰোগীসকলৰ বাবে যথেষ্ট কাম কৰিছে, কিন্তু মোৰ দৰে আমাৰ বোপাৰ দৰে যিবোৰ পূৰ্ণ প্ৰতিবন্ধী যি প্ৰতিটো সময়তে আনৰ ওপৰত নিৰ্ভৰ কৰে, নিজে খাব নোৱাৰে, নিজে বহিব নোৱাৰে, কথা ক'ব নোৱাৰে, এনেবোৰ ৰোগীৰ বাবে বা শিশুৰ বাবে বৰ্তমান চৰকাৰখনে কিবা কৰাটো মই বিচাৰোঁ। আমি বোপা বুলিয়ে নহয় অসমত থকা বা ভাৰতবৰ্ষত থকা সকলো এই পূৰ্ণ প্ৰতিবন্ধী শিশুৰ বাবে কিবা এটা কৰাটো বিচাৰোঁ আৰু তেনে এটা অনুৰোধ লৈ মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এবাৰ লগ কৰিব বিচাৰোঁ। আৰু দাদাৰ হেপাহ ইউটিউব চেনেলটো সকলোৱে ছাবস্ক্রাইব কৰিব দে, হেপাহ বুলি আছে ন? আসলে ইউটিউবতকে মই পেজত আজিকালি বেছিকে পেজত ফেসবুক পেজত হয়, ফেসবুক পেজ হেপাহ বুলি আছে, ইউটিউবতো চাব পাৰে। ইউটিউবত অকণমান লেট কৰি হয় মানে পুৰবি কাশ্যপ, তেওঁ নিশ্চয় এই ভিডিঅটো বনাই আছে আৰু তেওঁ চেনেলটো সকলো চাওক। থ্যাংক ইউ দাদা। আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পালে দাদাজনৰ মূল উদ্দেশ্যটোনো আচলতে কি। এই দাদাগৰাকীয়ে চাইকেলেৰে ভ্ৰমণ কৰি আছে, নামনি অসমৰ তীৰ্থস্থানসমূহ ভ্ৰমণ কৰিবলৈ ওলাই আহিছে। তেখেত এগৰাকী পূৰ্ণ প্ৰতিবন্ধী সন্তানৰ পিতৃ আৰু পূৰ্ণ প্ৰতিবন্ধী সন্তানৰ পিতৃসকলে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব লগা হয় তেওঁ পলে পলে সেই কথা অনুভৱ কৰি আহিছে আৰু তেখেতৰ সন্তানক চিকিৎসা কৰিও বিভিন্ন সময়ত তেখেতে সুফল পোৱা নাই কোনো ধৰণৰ, সেয়েহে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিবলৈ ওলাই আহিছে। ইয়াৰ লগতে
সাইকেল যাত্রার জড়িয়ে তখেতর যে ফেসবুক পেজ এটা আছে হেপাহ নামের, এই পেজটাও রাইজর মাজলে লই যাব বিচারিছে, যেহেতু তখেতে এই ফেসবুক পেজটির জড়িয়ে উপার্জন করবলে আরম্ভ করে। গতিকে এই হেপাহ নামের ফেসবুক পেজটি যাতে রাইজে আকুয়ালি লয়, তখেতক যাতে মরম আর আশীর্বাদ দিয়ে, আর তখেতর পূর্ণ প্রতিবন্ধী বিশেষভাবে সক্ষম সন্তানটিক যাতে সকলে আশীর্বাদ করে তারে কামনা করেছে। আর এই ভিডিওটির জড়িয়ে আমিও আশা করছো দাদাজনের মনের আশাব পূরণ হোক আর তখেতর সন্তানটি কুশলে থাকক তারে কামনা করছো। আর আপনাদেরকে অনুরোধ জানাইছো ভিডিওটি যিমান পারে শেয়ার করো, আর দাদাজনের হেপাহ নামের এই ফেসবুক পেজটি ফলো করবলে নাপাহরিব। আপনার অকমান সহারিয়ে হয়তো হাসি বিড়িঙাই তুলিব পারে এগারী শিশুর মুখত। কিন্তু আমি এই দাদাজনের সঙ্গে অকমান কথা পাতব রয়েছিল, কিন্তু এই উচরতে বগরী জোপা চাওক মা, বাপরে ওলমি ওলমি লাগি আছে বগরী জোপা, এনেকৈনো কোনেও খোৱা নাই নে রাস্তার উচরতে।